पुआई गहपुर लगिल हाहाकार शिशु बिक्री घटनक उत्ताल गहपुर देवबारे पुवा गहपुर नगर एट शिशुक बिक्री अना केन्द्र को सृष्टि उत्तप्त परिस्थितिर एकांश लोक एकदरे थरी बांधि गहपुर थाना आनिले शिशु बिक्री अहक लोक বিশ্বনাথৰ তিনিখুঁটিৰ দহ বছৰীয়া কিশোৰীক বিক্ৰীৰ পৰিকল্পনা স্বয়ং পিতৃয়ে অৰুণাচলীক বিক্ৰী কৰিবলৈ আনিছিল নিজ কন্যাক ৰাজু দৰ্জী নামৰ দালালটোৱে শিশুটিৰ পিতৃক দিছিল বিভিন্ন প্ৰলোভন গহপুৰ নগৰৰ মাজমজিয়াত অৰুণাচলৰ পৰা এখন স্কৰপিঅ' লৈ আহিছিল এইগৰাকী মহিলাসহ এই দুজন লোক স্থানীয় একাংশ লোকে কিশোৰীগৰাকীক অৰুণাচলী লোককেইজনক চমজাই দি দুজন লোকে বুজন পরিমাণৰ ধন লোৱা প্ৰত্যক্ষ কৰি খবৰ দিয়ে গহপুৰ আৰক্ষীক কেইবাটাও সংগঠনৰ নেতৃত্ব আৰু স্থানীয় ৰাইজে কেউজনকে এইদৰে ধৰি বান্ধি লৈ আহিল আৰক্ষীৰ ওচৰলৈ ঘটনাটো আপোনাৰ এনেকুৱা ধৰণৰ মানুহ তিনিজন আহিলে আহি পেলাই এজনী সৰু ছোৱালীৰ লগতে লৈ আহিছে অহাৰ পিছত গহপুৰত আপোনাৰ ইফেল সিফেল কৰি ঘূৰি আছে তেনেকুৱাতে আপোনাৰ স্কৰপিঅ' এখন গাড়ী আহিছে অৰুণাচলৰ এয়াৰ ষ্টেচন তেখেতলোকে আহিছে আহি পেলাই গাড়ীত প্ৰথম ছোৱালীজনী ভৰাইছে তাৰপিছত এজন ব্যক্তিক পইচা দিছে তেনেকুৱাতে আমি দেখিলোঁ দেখি পেলাই আপোনাৰ লগে লগে তেখেতলোকক ধৰিলোঁগৈ ধৰি পেলাই কৈছোঁ এজনী ছোৱালী ক'ত নিব আহিছে আপোনালোকে তেনেকৈ কোৱাত আমাক প্ৰথমতে দম দিছে তেখেতলোকে দম দিয়া অৱস্থাত আমি আৰু মানুহ গোট খালোঁ গোট খাই আপোনাৰ থানালৈ ফোন কৰিলোঁ থানালৈ ফোন কৰা অৱস্থাত আপোনাৰ মানুহ গোট খোৱা দেখি চবেই আপোনাৰ ধৰি মেলি থানাত দি চঞ্জাই দিছোঁ আৰক্ষীৰ জিম্মাত কিশোৰীগৰাকীৰ পিতৃসহ দালাল ৰাজু দৰ্জী তাতুম লাম্পু জেদাং থাংপা আৰু এগৰাকী মহিলাকো আটক ইতিমধ্যে কেইজনকে আটক কৰি আৰক্ষীয়ে আৰম্ভ কৰিছে প্ৰাথমিক তদন্ত চলাইছে পৃথকে পৃথকে জেৰা লোকেল পাব্লিক কিছুমান আমাক অভাৰ টেলিফোন ইনফৰ্ম কৰিলে যে গহপুৰৰ টাউনত ট্ৰেফিক পইণ্টৰ ওচৰত এগৰাকী সৰু ছোৱালী প্ৰায় দহ বছৰীয়া এটা শিশু কন্যাক তেওঁৰ দেউতাকে এটা অৰুণাচলী কাপোৰৰ ওচৰত বেচিবলৈ ওলাইছে আৰু সেই অনুসৰি আমাৰ গহপুৰ পুলিচ ষ্টেচনৰ টীম গ'ল আৰু এই সৰু ছোৱালীজনী তেওঁৰ দেউতাক আৰু দেউতাকে যোনজন মানুহৰ সহযোগত ছোৱালীজনীক বেচিবলৈ ওলাইছিল বুলি আমি খবৰ পাইছোঁ আৰু অৰুণাচলৰ যোনটো কাপোৰটো হাজবেণ্ড ৱাইফ তেওঁলোক সকলোকে গহপুৰ পুলিচ ষ্টেচনত অনা হৈছে তেওঁলোকৰ ওপৰতে এফ আই আৰ দিছে দিবলৈ ওলাইছে আৰু এই এফ আই আৰ ওপৰতে আমাৰ যিখিনি পৰৱৰ্তী লিগেল আনহাতে ধৃত কেওগৰাকীৰ বিৰুদ্ধে গহপুৰ থানাত ৰুজু হৈছে গোচৰ গহপুৰৰ পৰা পৰাশমণি শইকীয়া ৰিপৰ্ট ঈশান নিউজ।